নমস্কাৰ বন্ধুসকল মই মোৰ এটা মিনি ব্লগ লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু এতিয়া বনাবলৈ লৈছোঁ এইয়া নতুনকৈ ওলোৱা সজিনাৰ তৰকাৰী গতিকে আহকচোন মই কেনেকৈ বনাওঁ আৰু আপোনালোকৰ সজিনা খাই ভাল পায় নে নাপায় এটা কমেণ্ট কৰি জনাব আৰু মোৰ পদ্ধতিটো কেনেকুৱা লাগে সেই কথাও জনাবলৈ নাপাহৰিব গতিকে আহক এইয়া সজিনাখিনি প্ৰথমে কাটি লওঁ যিহেতু ইয়াৰ দেখিছে কোমল সজিনা গতিকে ইয়াৰ আগটো কাটি লৈ সমান সমান চাইজত কাটি ল'লেই হ'ব বাকলি বা আহ হেৰুৱাবলগীয়া হোৱাই নাই একেবাৰে কোমল হৈ আছে গতিকে মই এটা চাইজত সজিনাখিনি কাটি ল'লোঁ মই এনেকৈ কাটিয়েই ভাল পাওঁ কিছুমানে বেলেগ বেলেগ ধৰণে কাটে কিন্তু মই এনেদৰেই কাটোঁ গতিকে এয়া প্ৰথমেই মই সজিনাখিনি সম্পূৰ্ণ কাটি ল'লোঁ আৰু এয়া কাটি থকাতেই এয়া মই সৰিয়হখিনিও তিয়াই লৈছোঁ যিহেতু সৰিয়হ নিদিলে সজিনাৰ সোৱাদ নাহে গতিকে এয়া মই সৰিয়হখিনি ইয়াত তিয়াই লৈছোঁ আৰু এইফালে মোৰ এয়া সজিনাও কটা হৈ গ'ল এতিয়া ইয়াত দিবৰ কাৰণে এয়া ৰঙালাও সজিনাত ৰঙালাওটো খুবেই ভাল লাগে আপোনালোকে দিয়েনে নাই বাৰু যদি এয়া মোৰ সেইখিনি চাওকচোন সজিনাও কাটিলোঁ সেইখিনি ধুই আনিলোঁ এটা বিলাহী দিলোঁ এয়া কেইটুকুৰামান ৰঙালাও আৰু গুটি আলু এই গুটিকেইটা সম্পূৰ্ণ মিশ্ৰণ আৰু লগত এয়া সৰিয়হ সৰিয়হখিনি খুন্দি ল'ব লাগিব আৰু এয়া দেখিছেনে পিঁয়াজ নহৰু আদা শুকান জলকীয়া এইখিনি দিয়েই মই সজিনাৰ ভাজিখন বনাম গতিকে আপোনালোকে এইখিনি ব্যৱহাৰ কৰেনে বাৰু মই আকৌ এই সকলোখিনি একেলগে দি সজিনাৰ যিখন তৰকাৰী হয় বা চব্জি হয় সেইখন খাই খুবেই ভাল পাওঁ বা মোৰ পৰিয়ালতো সকলোৱে ভাল পায় আৰু এয়া সৰিয়হখিনি মিক্সিত বটা নাই আজি পটাতেই পিচি লৈছোঁ পটাত পিচি ল'লে অলপমান এটা বেলেগ সোৱাদ পাওঁ মিক্সিত একেবাৰে ঘেলঘেলীয়া হৈ যায় গতিকে এতিয়া সেইখিনি কৰাৰ পাছত এয়া কেৰাহীখন গৰম কৰি মই তেলখিনি দি লৈছোঁ মিঠাতেলেই ব্যৱহাৰ কৰিছোঁ আৰু ইয়াত বেলেগ ধৰণৰ কোনো মছলা ব্যৱহাৰ নকৰোঁ গতিকে তেল গৰম কৰি ইয়াতে এয়া মই পাঁচফোৰণ অকণমান দিলোঁ আৰু এয়া ভালকৈ ফুটি লোৱাৰ পাছতে ইয়াত এয়া পিঁয়াজ আৰু এয়া নহৰু আদাখিনি যিখিনি খুন্দি ল'লোঁ আৰু এয়া দুটা শুকান জলকীয়া এইখিনি দিয়েই এখন আঞ্জাখন বনাম বুলি ভাবিছোঁ কাৰণ ইয়াত মছলা দিলে সৰিয়হ দিয়া তৰকাৰীত মানে মছলা দিলে কিবা এটা বৰ এটা ভাল নালাগে গতিকে এইখিনি প্ৰথমে ভাজি লওঁ এয়া পিঁয়াজ নহৰু ভজাৰ পাছত এতিয়া এই যে সজিনাখিনি দি ল'লোঁ লগতে ইয়াতে এটা বিলাহী দিছোঁ এটা মানে জ্বলা টেঙা এটা মানে টুইষ্ট আহিবৰ কাৰণে এইটো দিয়া হয় আৰু লগতে এয়া অকণমান মিঠা মিঠা ভাবৰ কাৰণে ৰঙালাও সকলোখিনি দি অলপমান ভাজি ল'ম ইয়াত হালধি নিমখ এইখিনি সোৱাদ অনুসৰি দি দিছোঁ আৰু কেঁচা জলকীয়াও দিব পাৰে জ্বলা খালে মই আৰু জলকীয়া বেছি দিয়া নাই কাৰণ আমাৰ ল'ৰা দুটাইও খাব সিহঁতি বেছি জ্বলা নাখায় এই দুটাকৈ শুকান জলকীয়া দি দিছোঁ এই সকলোখিনি দি অলপ সময় ভাজি লওঁ আৰু কিছু সময় মাজে মাজে অলপ অলপকৈ লৰাইও আছোঁ যাতে লাগি নধৰক আৰু এতিয়া এয়া অকণমান লাগি ধৰাৰ নিচিনাও হৈছে গতিকে এতিয়া মই সৰিয়হখিনি দিব পৰা হৈ গৈছে ইয়াত সৰিয়হখিনি দিও অলপ সময় ভাজিব লাগিব এয়া সৰিয়হখিনি খুন্দি লোৱা এয়া পিচি লোৱা সৰিয়হখিনি মই ইয়াত দি দিলোঁ আৰু দিয়াৰ পাছত লৰাই পেলাই এই সৰিয়হখিনি অলপমান ভাজি ল'ম তাৰ পাছতহে পানী দিম অকণমান সৰিয়হৰ লগত পানী আছিলেই সেইখিনি দি এনেদৰে অলপমান ভাজি অকণমান আকৌ ঢাকোনখন লগাই দিম যাতে গোটেইখিনি তেলত ভাজ খাই যায় আৰু তেনেকুৱা হ'লে অকণমান সোৱাদটো বেছি ভাল হয় আৰু এয়া কিছু সময়ৰ পিছত চাওকচোন এয়া যিহেতু ইয়াত অকণমান লাগি ধৰিছে আৰু মানে সম্পূৰ্ণ ভজা হৈ গৈছে গতিকে গৰম পানী অলপমান দি দিছোঁ আৰু ভালকৈ উতলিবৰ বাবে আৰু যেতিয়া সৰিয়হখিনি ইয়াত সজিনাখিনিৰ ভিতৰত সোমাই যাব তেতিয়াই আচলতে খুব ধুনীয়া এটা সোৱাদ হয় গতিকে সকলোখিনি মিক্স হ'বৰ কাৰণে অলপমান আৰু উতলিবলৈ দিলোঁ আৰু ঢাকোনখন লগাই দিলোঁ কিছু সময় এনেকৈ উতলিলে উতলাৰ পিছত এয়া চাওকচোন অকণমান ঘন হৈ আহিছে আৰু অকণমান ঘন হ'বলৈ দিছোঁ যাতে সকলোখিনি মিক্স হৈ যায় আৰু যিখিনি ৰঙালাও আছিলে ৰঙালাওখিনি সম্পূৰ্ণ মিক্স হৈ যাব ইয়াৰ লগত আৰু তেতিয়াই আমি নমাই থ'ব পাৰিম এয়া আৰু এতিয়া দেখিছেনে সম্পূৰ্ণ ঘন হৈ আহিছে আৰু কিমান ধুনীয়া এটা কালাৰ আহিছে একো মছলা ব্যৱহাৰ কৰা নাই একো মছলা ব্যৱহাৰ নকৰাকৈ সুন্দৰ এটা কালাৰ আৰু এতিয়া মই ভাতৰ থালিখন এয়া ৰেডি কৰিছোঁ ইয়াত আছে মিক্স দালি আৰু এয়া লাই শাকৰ ভাজি আৰু সজিনাৰ চব্জি
গটিকে সাউকসুন মোর আজি দেওবৰিয়া নিৰামিষ থালিখন ভাত লাই হাকৰ ভাজি আৰু ইয়া সজিনাৰ সবজি তাত কোনো ধৰণৰ আপোনালোকে দেখাই পালে একো মছলা ব্যৱহাৰ কৰা নাই সম্পূৰ্ণ পাচলি সহায়ত বনাইছো তথাপিটো খুবেই ধুনিয়া এটা কালৰ আহিছে কেমেৰাত কেনেকৈ আহিছে নাজানো কিন্তু প্ৰকৃতাৰ্থত খুবেই ধুনিয়া এটা ৰঙা নিচিনা কালৰ আহিছে খুবেই ভাল লাগিল আপোনালোকৰ কেনেকুৱা লাগিল জনাবলৈ নাপাহৰিব এতিয়ালৈ আহোঁ বহুত বহুত ধন্যবাদ।